Hi everyone, মই ৰিংকু আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আশা ৰাখিছো আপোনালোক সকলো ভালে আছে আজি থাকি থৈছিলোঁ আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ পৰিমাণ অনুযায়ী দিলোঁ নিমখ এতিয়া গুড়ি মছলাৰ এচামুচ ইয়াতে দি দিছোঁ আৰু ভালদৰে গোটেইখিনি লৰাই দিছোঁ তেতে গরম পানি দিছো ভালদৰে উতল অহাৰ পিছতে গেছৰ ফ্লেমটো একেবাৰে লো কৰি অলপ সময় ঢাকি থৈছিলোঁ এতিয়া ইয়াতে দুটা কেঁচা জলকীয়া দিছো এনেকৈ কেঁচা জলকীয়া পিছত দিলে গুণটো খুব ধুনিয়া লাগে ফুলকবিখিনি অলপ ভিজি আহিছে এতিয়া ইয়াতে ফ্রাই কৰি থোৱা মাছখিনি দি দিছো আকৌ এবাৰ ভালদৰে লৰাই অলপ সময়ৰ কাৰণে ঢাকি থওঁ
এয়া ফুলকপি আলু ভিজি আহিছে এটা হেখন নমোৱাৰ আগে আগে আৰু এচামুচ মছলাৰ গুড়ি দি দিছোঁ যিখিনি বনাই থৈছিলোঁ আৰু দুই মিনিটমান সময় ঢাকি থৈ এয়া মোৰ ফুলকবি আলু বিলাহী মাছৰ জোলখন ৰেডি হৈ গ'ল এনেকৈ যদি বনাই খোৱা নাই খাই চাবচোন ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি নতুন ভিউৱাৰ্ছে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব ধন্যবাদ থাকিল